আজি বাইক র্যালির যোগেদি তিনিচুকীয়া চহৰত সফল রূপ দিবৰ বাবে আজি আমার যুব সমাজ আগুৱাই আহিছে। সকলো শ্রেণীর রাইজে আন্তরিকতায় সহযোগ করেছে তিনিচুকীয়া চহৰত। গতি মোৰ দৃঢ় বিশ্বাস যে এই তিরঙ্গা যাত্রায় সমগ্র দেশত পুনৰ রাষ্ট্রৰ প্রতি প্রতিগৰাকী নাগরিকৰ যিখিনি দায়িত্ব আৰু কর্তব্য, সেই দায়িত্ব কর্তব্য সকলোৱে নিষ্ঠাৰে পালন কৰাৰ বাবে সংকল্পবদ্ধ হ'ব। আৰু লগতে স্বাধীনতা সংগ্রামত, ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্রামত যিসকল মহান মনীষীয়ে প্ৰাণ বলিদান দিছিল, উল্লেখযোগ্য অবদান আগবঢ়াইছিল, তেখেতসকললৈ আজি এই যাত্রার যোগেদি আমি গভীর শ্রদ্ধাঞ্জলি জ্ঞাপন করেছো। আৰু ভাৰতবৰ্ষৰ একতা অখণ্ডতাৰ সার্বভৌমত্ব রক্ষা কৰাৰ বাবে প্ৰতিগৰাকী ভাৰতীয়ে সংকল্পবদ্ধভাৱে প্ৰতিজ্ঞাবদ্ধ হৈ নিষ্ঠাৰে সমর্পিত ভাবনে আগন্তক দিনত সেৱা আগবঢ়াই যাব। আৰু এইখন ৰাষ্ট্ৰ আপোনালোকে সকলোৱে দেখিছে, মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙৰীয়াৰ নেতৃত্বত আজি বিশ্বৰ অন্যতম শক্তিশালী ৰাষ্ট্ৰ হোৱাৰ পথত ইতিমধ্যে পঞ্চম স্থান দখল কৰি বিশ্বৰ সর্ববৃহৎ অর্থনীতি হিচাপে আমি স্বীকৃতি বুটলিবলৈ সক্ষম হৈছোঁ মোদী ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত। আৰু আগন্তক পাঁচ বছৰৰ ভিতৰত তৃতীয় বৃহৎ অর্থনীতি হিচাপে ভাৰতবৰ্ষে প্ৰতিষ্ঠা লাভ কৰিব পাৰিব। গতিকে এই সফল যাত্রার বাবে প্রতিজন ভারতীয় নাগরিকর যিখিনি যোৱা দশ বছৰত আন্তরিকতাৰে সহযোগিতা আৰু আগন্তক দিনতো সেই সহযোগিতা নিশ্চিতভাৱে বহাল থাকিব। আৰু আজি ৰাষ্ট্ৰই বিশ্বৰ বুকুত এটা সুকীয়া সন্মান স্থান পাবলৈ সক্ষম হৈছে মোদী ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত। গতিকে আমি ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যত বসবাস কৰা, প্ৰতিটো কেন্দ্ৰীয় শাসিত অঞ্চলত বসবাস কৰা, প্ৰতিখন গাঁও চহৰ পাহাৰ ভৈয়াম সকলো স্থানত বসবাস কৰা প্ৰতিগৰাকী নাগৰিকে এই স্বাধীনতা দিৱসত নিশ্চিতভাৱে আগন্তক দিনৰ বাবে সকলোৱে নিজক দৃঢ়তাৰে প্ৰস্তুত কৰিব আৰু উল্লেখযোগ্য অৱদান দেশৰ স্বাৰ্থত আগবঢ়াব। মই অসমৰ সকলো জাতি জনগোষ্ঠী, সকলো ধৰ্মাৱলম্বী লোকক আপোনালোকৰ চেনেলৰ জৰিয়তে 78তম স্বাধীনতা দিৱসৰ অন্তৰ্ভৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ৰাষ্ট্ৰ সমিতিৰ নিৰ্দেশ মৰ্মে আজি সমগ্ৰ অসমৰ লগতে আমাৰ তিনিচুকীয়াটো তিৰংগা যাত্ৰা আমি শুভাৰম্ভ কৰিম। ইতিমধ্যে আমাৰ মাজত কেন্দ্ৰীয় মন্ত্ৰী চৰ্দাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া উপস্থিত হৈছে, তেখেতেই এই তিৰংগা যাত্ৰা শুভাৰম্ভ কৰিব। মই সকলোকে অশেষ ধন্যবাদ জনাইছোঁ। আজি আমাৰ দেশৰ প্ৰতি আমাৰ যি শ্ৰদ্ধা ভক্তি, নিশ্চিতভাৱে আমি এনেধৰণৰ কাৰ্যসূচীবিলাকৰ জৰিয়তে আমি আগবঢ়াব লাগিব। তো গতিকে আজি এই তিৰংগা যাত্ৰাত উপস্থিত সকলোকে মই তাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ। আৰু যিসকলে স্বাধীনতাৰ বাবে প্ৰাণ আহুতি দিলে, যাৰ কাৰণে আজিৰ এই দিনটো আমি চাবৰ কাৰণে সক্ষম হৈছোঁ, তেখেতসকলৰো আত্মাৰ প্ৰতি মই শ্ৰদ্ধা ভক্তি জ্ঞাপন কৰিছোঁ। আৰু সকলোকে পুনৰ স্বাধীনতা দিৱসৰ সকলোকে অন্তৰ্ভৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ।